কবিতা সাহিত্য সৃষ্টিৰ প্ৰথম খোজ। সাহিত্য জগতত খোজ দিয়া প্ৰতিগৰাকী ব্যক্তিয়ে কবিতাৰে আৰম্ভ কৰে সাহিত্য জীৱন। বহুজনৰ জীৱনৰ পৰা এটা সময়ত কবিতা হেৰাই যায় প্ৰেম পত্ৰৰ দৰে, কিন্তু অনেকজনৰ জীৱনত আজীৱন থাকি যায় কবিতা সঁচা প্ৰেমৰ দৰে। তেওঁলোকৰ জীৱনত অহৰহ শুনা যায় কবিতাৰ প্ৰতিধ্বনি। আবেলিৰ গোন্ধ জ্যোতিমালা বৰুৱা বৰাৰ কাব্যগ্ৰন্থ। গ্ৰন্থখনত মুঠ ৪৮টা কবিতা আছে। প্ৰকাশ কৰিছে গুৱাহাটীৰ বান্ধৱ প্ৰকাশে। বেটুপাত অংকন কৰিছে গায়ত্ৰী শৰ্মাই। ডক্টৰ মাণিক শইকীয়াই লিখা আগলিপাতৰ এটা বাক্যই সকলো পাঠকৰে অন্তৰ স্পৰ্শ কৰিব। তেওঁ লিখিছে, আশা, স্বপ্ন, মাদকতা এই আটাইবোৰ যাং বুলিও ৰৈ যাব খোজা, ৰৈ থাকিও গুচি যাব খোজা, এছোৱা সময়ৰ নামেইতো আবেলি। কবিগৰাকীৰ প্ৰতিটো কবিতা সুন্দৰ। অৱশ্যে কবিতাৰ প্ৰকাশভংগীয়ে ব্যঞ্জনাময় ৰূপ লোৱাৰ পৰিৱৰ্তে প্ৰকাশভংগী প্ৰায় পোনপটীয়া। হ'লেও কবিতাসমূহ সুখপাঠ্য। জীৱনৰ আশা নিৰাশা আৰু অতীত স্মৃতিয়ে কবিতাসমূহত ধৰা দিছে। সময় নামৰ কবিতাটোত কবিয়ে লিখিছে, অহা বাটেৰে উভতিম বুলি কাহানিও নকবা, কেতিয়াবা অংকবোৰ ভুল হয়। যেনেকৈ তাঁতশালত শালিকি জঁটিয়া লাগে। মৌনতাৰ ভাষা কবিতাটোৰ এঠাইত লিখিছে, কেতিয়াবা ভাষাবোৰে মৌনতাৰ ৰূপ লয়, দিক বিদিক হেৰুৱায়। কবিৰ ভাষা পোনপটীয়া আৰু স্পষ্ট। সেই কবিতাসমূহ পঢ়ি বুজিবলৈ সহজ। পাঠকে পঢ়ি যাওঁতে আদবাটত বাট নেহেৰুৱায়। প্ৰত্যাৱৰ্তন কবিতাটোত কবিয়ে লিখিছে, উজাই গ'লো আশা ভৰা নৈখনেৰে, সপোন এটা অহাৰ পথেৰে, বহু দূৰলৈ এটা নিলিখা গানৰ সুৰ কৰোঁ, ঢৌৱে ঢৌৱে। নৈ বৈ বুকুৰ মাজেৰে কবিতাৰ এটা খণ্ডত লিখিছে, প্ৰতিটো ঋতুৱে কয় নৈৰ মনৰ কথা, ভাবিলেই আচৰিত হওঁ, ইমান ঠেনে নিয়াচোন উটুৱাই দুখৰ অসীম ঢৌ, সেউজীয়া গজালি মেলক তোমাৰ পলসুৱা ভূমিত। কবি আশাবাদী। ল'ৰালিৰ সোণোৱালী দিনবোৰ ঘূৰাই পাব বিচাৰে। সুসময় কবিতাৰ এটা খণ্ডত সেই কথাই ধৰা দিছে। তুমি মই ভবাৰ দৰে আকৌ আহিব সেই দিন, য'ত আমি উমলিম, নৈৰ চৰত উৰিম কহুৱাৰ দৰে। প্ৰতিধ্বনি হ'ব আমাৰ আপোন হাঁহিবোৰৰ খিলখিলনি। হেতেলিত উচুপনি কবিতাৰ এই কেইশাৰীয়ে কবিৰ মনৰ অনেক বতৰা পাঠকক দি যায়। সপোনবোৰ খেয়ালি, কেতিয়াবা সুখৰ পৃথিৱীত আৰু কেতিয়াবা দুখৰ পৃথিৱীত বিচৰণ কৰাই পাহৰিব বিচৰা দুখবোৰ পুনৰ জীপাল কৰে। আবেলিৰ গোন্ধ নামটোৱেই বহু কথা ক'ব পাৰে। জীৱনৰ আবেলি সকলো লোকৰে স্মৃতি ৰমন্থন হয়। কবিও ব্যতিক্ৰম নহয়।
সেয়ে জীৱনৰ অনেক ছবি কবিতাসমূহত উজলি উঠিছে। আমি আশাৰে বাট চাম কবিৰ কলমেৰে পুনৰ নিগৰিত হওক অনেক সুখপাঠ্য কবিতা।